মানকাছৰৰ ৰামভোলা পাৰা গাঁৱত এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগা হৈছে। আদিম যুগৰ দৰে মাটি খান্দি গাৰু পাহাৰৰ পৰা নিগৰি অহা নিজৰাৰ পানী সংগ্ৰহ কৰি জীৱন নিৰ্বাহ কৰি আছে গঞাৰ ৰাইজে। দক্ষিণ খালমৰা মানকাছৰ জিলাৰ ধানুৱা গাঁও পঞ্চায়তৰ অন্তৰ্গত অসম মেঘালয় সীমান্তৱৰ্তী ৰামভোলা পাৰা গাঁৱৰ পৰা 2 শতাধিক পৰিয়ালে প্ৰায় 12 বছৰ ধৰি গাৰু পাহাৰৰ নিজৰাৰ পৰা বৈ অহা পানী মাটি খান্দি সংগ্ৰহ কৰি জীৱিকা নিৰ্বাহ কৰি অহা পৰিলক্ষিত হৈছে। বিশুদ্ধ খোৱা পানীৰ যোগান ধৰাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাই মানকাছৰ অসম মেঘালয় সীমান্তৱৰ্তী ৰামভোলা পাৰা গাঁৱৰ ৰাইজে। মানকাছৰৰ পৰা শাহজাহান আলীয়ে এক প্ৰতিবেদন যুগুত কৰিছে। আমি শাহজাহান আলীৰ এই প্ৰতিবেদন আগবঢ়াইছো। বিশুদ্ধ খোৱা পানীৰ কাৰণে হাহাকাৰময় পৰিস্থিতি সৃষ্টি হৈছে প্ৰায় 200 পৰিয়ালৰ। আমি আমাৰ সহযোগী কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম। ইয়াৰ দৃশ্য কেনেকে পানী যি ঝৰ্ণা আছে, ঝৰ্ণাৰ পানী নিগুৰি অহা পানীয়ে কেনেকে লৈ জীৱন নিৰ্বাহ কৰি আছে। আপোনালোকে এই বিশুদ্ধ খোৱা পানীৰ পৰা কিমান দিনৰ পৰা বঞ্চিত? প্ৰায় 20 বছৰ ধৰি বঞ্চিত হৈ আছে খোৱা পানীৰ পৰা। এই আপোনালোকে ক'ৰ পৰা পানী খাই আছে? আমাৰ চুবুৰীয়াৰ যে মেঘালয়ৰ পৰা ঝৰ্ণা এখন আমাৰ গাঁৱৰ মাজেদি গৈছে, এই ঝৰ্ণাৰ পানী খাই আমি জীৱন নিৰ্বাহ কৰি আছো। আপোনালোকেতো জানে পানীৰ পৰা প্ৰায় 80% বেমাৰ হয়, আৰু আমাৰ গাঁৱত প্ৰায় 250 মানুহ আছে। এই 250 মানুহ এই ঝৰ্ণাৰ পানী খাই জীৱন নিৰ্বাহ কৰি আছে, আৰু বিভিন্ন ধৰণৰ বেমাৰ আমাৰ এই পানীৰ পৰা হয়, আৰু বিভিন্ন ধৰণৰ পৰা পানীৰ পৰা হয়। আৰু এই যিমান মানুহ আছে প্ৰায় সকলো মানুহে দুখীয়া মানুহ, কাৰণ আমাৰতো উপায় নাই। আমি অলৰেডি জিলা প্ৰশাসনক অৱগত কৰিছিলোঁ, আমাৰ স্থানীয় বিধায়ক এম এল এ ছাৰক আমি অৱগত কৰিছিলোঁ, পানীখিনি সমস্যা সমাধান কৰিবৰ কাৰণে আমাৰ সাংসদ বদ্ৰুদ্দিন চাহাবক আমি অনুৰোধ কৰিছিলোঁ। কিন্তু আজিলৈকে আমাৰ এই জল মিছন কাৰ্যকৰী আজিলৈকে কিন্তু আমাৰ এই